জানে এটা সম্পর্ক বিলাক গম পাইছো কথা কিছুমান মানুহৰ পৰা বেয়াও হয় বেয়া প্ৰভাৱো পৰে সো এখানে আমি এখানে বাকি বাদে দিলো এতিয়া আমাৰ যেতিয়া পৰা বাদ দিছো তেতিয়া আমাৰ সব ঠিক আছে সব কাজে যে নাই আমাৰ বেলেগ মানে নে অভিমান থাকে আৰু এটো বেলেগ কথা আৰু অভিমান থাকে আৰু বহুত মানুহে থাকে আপোনাৰ থাকে এনেকুৱা হৈছে না বহুত মানুহে আপোনাৰ বহুত কথা কয় যিবিলাক কথা কেতিয়াবা সহ্য নহয় আপোনাৰ নিজৰ লাইফক লৈ আপুনি কিমান বুলি আপুনি জানে বা আপুনি কিমান দুখৰ আপুনি জানে তাতেলে আপোনাক ইমান কিছুমান কমেন্ট কৰিব মানে অলৰেডি যেতিয়া মই তেওঁৰ লাইফ মানে আমাৰ ৰিলেশ্যনটো আগবাঢ়িছে আৰু বহুত মানুহ পালোঁ বহুত মানুহে ব্ৰেইন ৱাশ্ব কৰিলে মোক মই খালি এটাতে থাকিলোঁ মই আমি আমাৰ এনেকুৱা হৈছিলে যে আমাৰ শেষ হওঁ হওঁ আমি আকৌ বৈষ্ণদেৱী গৈছোঁ দুয়োজন গৈ পেলাই দুয়োটাই কিন্তু কাকো মই কি ভাবিছোঁ নাই কোৱা মই কি ভাবিছোঁ নাই কোৱা যেতিয়া উভতি আহি মই কৈছোঁ মানে মই এটা বিশ্বাসত গৈছিলোঁ যে যদি মায়ে বিচাৰিছে আমাৰ দুজনৰ ৰিলেশ্যনটো ঠিক হ'বৰ কাৰণে তো অ'কে আৰু সেই বিশ্বাসটো মই বৈষ্ণদেৱী মাৰ পৰাই মানে পোৱা নিচিনা তো নিজেও আমি তাৰপিছত আমি দুজনে ডিচাইড কৰিছোঁ এইবিলাক মানুহৰ পৰা আমি আঁতৰত আহোঁ নিজৰ লাইফটো ছেটেল কৰোঁ নিজৰ কামখিনি আগবঢ়াওঁ সেইখিনি এনেকৈ ভাবি পেলাই আমি লাহে লাহে আমি আঁতৰি থাকে মোক লৈ চবতকৈ এংগেজমেণ্টৰ দিনাই আমাৰ যেতিয়া এংগেজমেণ্ট হৈছে গোল্ড মেৰেজো হ'ল সেইদিনাই শাহুমাক তেওঁৰ মাককে ব্ৰেইন ৱাশ্ব কৰালে এনেকুৱা ধৰণৰ এটা আছে আমাৰ ঘৰলৈ গৈছে সেইটোতো নিজৰ ৰিলেটিভৰ মানুহে হ'ব তাৰপিছত আমাৰ ঘৰলৈ গৈছে তাৰ পৰা আহিও ব্ৰেইন ৱাশ্ব কৰাইছে চোৱা তেতিয়াহ'লে আৰে তহঁতে নিজেও সুখত নাথাকা আৰু প্ৰব্লেম ক'ত তহঁতে নিজৰ সংসাৰখন ঠিক কৰ না বেলেগৰ সংসাৰত জুই লগোৱা লগাবলৈ চিন্তা কৰিছে এনেকুৱা ধৰণৰ কথা মোৰ মইতো পালে মাৰিমেই ক'ব লাগে আৰু আজিকালি নকলে আপোনাৰ একো নহয় মই জানে গম পাই মই অলপ চাটকে উঠে মানে মোৰ বহুত খং উঠে ৰে বা কিন্তু আজিকালি মুখখন খুলিব লগা মানে পৰিস্থিতি বহুত বেয়া নকলে যেতিয়ালৈকে আপুনি নকয় তেতিয়ালৈকে কিন্তু একো নাই কৈ থাকিব মই এইকাৰণে নিজৰ ঠিক কৰা না লোকৰ আগতে চোৱাৰ আগতে নিজৰ এটা ঘৰখন কেনেকুৱা হৈ আছে সিহঁতৰ একোৱেই নাই যিবিলাক মানুহে একো কৰিব পৰা নাই একোৱেই নাই সেইবিলাক মানে তেহাতে মানে এইবিলাক এনেকৈ খুচৰি থাকে এইবিলাক জানানে এইবিলাক মানে আমি মানে আজি গোটেইখিনি কথা কৈয়ে কৈয়ে দিলোঁ আৰু আমাৰ মানে এনেকুৱা ধৰণৰ মানুহ আছে চিন্তা কৰা তো কেনেকুৱা লাগিব কোৱা তো তহঁতি কি ভাবিব লাগিছিল যে হয় দে ছোৱালীজনী অকলে আছে বা সিও অকলে গতিকে ভাল এটা ভাল এটা থাকক বে হেপ্পী থাকক এতিয়া আমি মানে ভয় খোৱা হ'লো মানে বেলেগৰ কোনোবা আহিলে আমি দুটা এনেকে চাওঁ মানে ভয় লাগে কি কৰিম আৰু কি মেণ্টেলিটি লৈ আহিছে তোমাৰ প্ৰব্লেমটো ক'ত হৈ জানা দুশ্মনবিলাক যেতিয়া আঁতৰি থাকে তেতিয়া তেওঁলোকে বেয়া হ'বলৈ ইমান প্ৰব্লেম নাই যেতিয়া লগত থাকি দুশ্মনি কৰে সেইটো বেছি কষ্ট হয় ভয়ানক কিন্তু তুমি হাজাৰ তুমি নোকোৱা কিন্তু তোমাৰ ঘৰত আহিয়ে তুমি খুচৰি থাকিব নহয় তুমি কেনেকে তুমি নোপোৱাকো থাকিব নোৱাৰা কিবা মই ফাঁকি দিব নোৱাৰো চবতকে ডাঙৰ কথাটো কি জানা এতিয়া মই ধৰা গোটেই কথাখিনিয়ে কওঁ ন এতিয়া আমাৰ প্লেনিং কি মই বিয়াৰ কথা অ' মোক কৈছোঁ জানানে মোৰ বৰ ভাল লাগে গতিকে সেই বস্তু মই ভাল পাওঁ গৈ পেলাই তুমি সেইটো ফাইদা উঠাব নালাগে নহয় তো সেনেকুৱা মানুহো মানে মই পাইছোঁ কৈছোঁ মই লাইফটো আৰু কি ক'ম গানৰ ক্ষেত্ৰতো আৰু ক'বই নালাগে সেইটো আৰু বেলেগে কথা সেইটোত তোমাকতো ক'বলৈ গ'লে আজি ইণ্টাৰভিউ তুমি গোটেই ৰাতি বেলি লৈ ৰাতিপুৱালৈকে হৈ যাব বুলি কৈছোঁ যিটো জাৰ্ণি মই মানে এতিয়ালৈকে গীতালী হিচাপে এষ্টাব্লিছ হ'বলৈ যিখিনি মানে মই সংঘাত পাৰ কৰি আহিছোঁ এতিয়ালৈকে এতিয়াও মই বেলেগৰ তুলনাত গীতালীৰ একো কেটেগৰীতে নপৰোঁ মানে গানে গাই এনেকুৱা ধৰণৰো কমেণ্ট মই পাইছোঁ আৰু কি ক'ম তাতকৈ মই মোৰ ভাই মই গান গোৱা ছোৱালী মোৰ বহুত শিকিবলৈ আছে মই শিকিয়ে আছোঁ গতিকে মোৰ সেইটো তাত মোৰ গাত নালাগে কিন্তু মোৰ দুখ লাগে মানে তাই বেলেগৰ লগত কম্পেয়াৰ কিয় কৰিবি মই হেৰি নহয় নহয় মই নিজৰ এটা ট্ৰেকত গৈ আছোঁ মই কাৰো বেলেগৰ এটা আনি পেলাই লোৱা নাই নহয় এজ এন গীতালী হিচাপে মই গীতালী হিচাপে আৰু গীতালী হিচাপেই আকৌ লৈছে বেলেগ হিচাপে লোৱা নাই নহয় তো মানুহবিলাক তেনেকুৱা চোৱা তেতিয়াহ'লে কেনেকুৱাখিনি মানে এই জাৰ্ণিটোত ভাল লাগে কিন্তু মোৰ কষ্ট কষ্ট
কষ্টৰ সীমা নাই এটো কষ্টৰ সময় নাই একদম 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 মানুহে কিন্তু মৃত্যুৰ আগ মুহূৰ্তলৈকে কষ্ট কৰে কষ্ট কৰে কষ্ট কৰে গমেই নাপায় মৃত্যুটো আপোনাৰ মৃত্যু গম নাপায় মৃত্যুৰ আগ মুহূৰ্তলৈকে গম নাপায় এটা কথা মোৰ মানে কি জানেনে এই কথাখিনি যে গম পালো মোৰ নিজৰে বেয়া লাগিছে কি কম মোৰ নিজৰে দুখ বেয়া লাগিছে কাৰণ ছোৱালী মানুহ এটা ফুটুকে গাত লাগি যায় মানে এজনী ছোৱালী মানুহ কেনেকুৱা এটা ফেচ কৰিবলগীয়া এটা হয় তুমি ভালকে ভাবিছো তেতিয়া মই মই নিজৰ দমত থাকোঁ কাৰণে মানে মুখখন চলাওঁ কাৰণেহে মই বাচি আছো চাগে নহ'লেতো ইমান দিন মই গীতালি নাইকিয়া হৈ গ'ল কাৰণ আজিৰ তাৰিখত আপোনাৰ টেলেণ্ট আছে সেইকাৰণে আপুনি ৰাজ কৰি আছে সঁচা কথা ক'ব গ'লে টেলেণ্ট আছে গীতালি বুলি আপোনাক চবেই জানে আৰু জানিলে নহ'ব আপুনি সেইখিনি দিছে কাৰণে আপোনাক জানে আপুনি কাম কৰিছে এনেইতো অন্য মোক ছেমিন বুলি জানে মই কি কৰিছো কথাটো কৈছো আজি তুমি এনেকে ইণ্টাৰভিউ ইউটিউবত দি দি তোমাক জনা হৈছে মানে এগৰাকী এনেকুৱা ধৰণৰ কণ্ঠশিল্পী জনপ্ৰিয় কণ্ঠশিল্পী বুলি কৈছো তেওঁৰ লগতে যদি এনেকুৱা হ'ব পাৰে সাধাৰণ ছোৱালীবিলাকৰ কথা কি কয় মই সেইটো কথাই বিচাৰিছো হয়নে নহয় বা কওক আজি যদি আপুনি ভুগি আছে সেইটো সিচুয়েশ্বন বাকীবিলাকে কি কোনো কৰিব ভাবিব নোৱাৰা মানে তেওঁ ক'লো নহয় এই সেইখন মহাভাৰত মেলিব গ'লে তুমি দহটামান ইণ্টাৰভিউ ল'ব লাগিব মানে মানুহে যে এটা কথা কয় যিবিলাক মানুহে বহুত আহে সেইবিলাক মানুহৰ দুখ বেছি এইটো সঁচা কথা একদম সঁচা হয়নে নহয় বা কওক মোক সুধিছিলে তুমি এনেই কান্দি পাইছা নাই বুলি কোনে মোক এজন মানে বেলেগে আৰু তুমি যে কিতালি হাঁহিয়ে থাকা তেতিয়াই তোমাক দেখোন তোমাৰ অকল মুখত হাঁহিটো থাকে মই চ' সেই এইটো কাৰণেইতো জীয়াই আছো নহ'লেতো একোৱেই নহ'লে একোৱেই নাই জীৱনটোত তুমি এনেই কান্দি পাইছা নাই সুধিছে মোক মই চ' নাই ভাবিছে কান্দিব কেনেকে লাগে আপুনি শিকাই দিবচোন বুলি কৈছো আৰু কি ক'ম তাতকে আৰু বেলেগ ক'বলগীয়াতো নাই হাঁহি থাকোঁ কাৰণে মানে ইমান নন ষ্টপ ইমান হাঁহ তই এইটো একো মানে নাই ফুটি মই চোৱা যিকোন সময়ত আছো আমি ফূৰ্তি ফাৰ্তা কৰি থাকিব লাগে কিমান ট্ৰেজেডি ফালি থাকিম সেই জীৱনটো এনেওতো সংঘাত কৰিয়ে আছো প্ৰতিটো মুহূৰ্ততে প্ৰত্যেক দিনতে কৰি আছে অঁ তাৰপিছত আকৌ প্ৰতিটো ছেকেণ্ডত আমি কষ্টই কৰি আছোঁ এনি টাইম টেনশ্যনতে থাকোঁ কি হ'ব এতিয়া কি হ'ব এই ঘৰ এই সংগীতৰ এই কিবা এই কিবা এই এভৰিথিং সমস্যাতে থাকোঁ কিন্তু যিকোন সময় আমি লগ বন্ধু পাওঁ বা চবকে পাওঁ সেইকণ সময় যদি ফূৰ্তি নকৰোঁ কনচাৰ্ট তুমি ফূৰ্তি কৰিবা জীৱনটো তুমি এনজয়